আগর আছে ইয়া বিআইস খুব বলি না চিপস বেগার খায় আছে দেখা পাইছে কোন ও ও খাস কেন তো বললো মত আছে না কত খাইলো কত তো হই আছে তাও ভিডিওটা আপনা লগে চাই দাও বহুত ডাঙৰ মেলা ফাইনালি আপোনাৰ দেখা পাইছে এতিয়া বৰ্তমান আহি পালো মেলা এখন মেলা চাই লওক এয়া লগত আছে আমাৰ ফ্রি ফায়াৰ প্লেয়াৰ মুখটো দেখা দিয়া লাষ্ট এই আমাৰ আছে হেৰি জুন শইকীয়া জুন দেখা পালো এয়া ফাইনেলি এতিয়া দোকান খুলি মানে আৰম্ভ কৰি আছে সম্পূৰ্ণ হোৱা নাই এতিয়ালৈকে হ'লে আপোনালোকে চাব পাৰিব এয়া আছে ৰসগোল্লা মোহন ডকাই তাৰমানে পবুল মন্ত খুৱাব আৰম্ভ কৰি দিছে আহি নাপাংকেই ভোক লাগি গ'ল বৰ্তমান বৰফ দোকানী আহি পাই গ'লো এই বৰফ চাই লওক এই আমাৰ দাদাৰ লগত আছে দাদা বেচাবি কি কেনেকুৱা বেচাবি কি ঘৰৰ পৰা আহি পাইছে দুৱাৰ খুলিহে আছে যিয়ে নহওক দোকান খুলি আছে এনে বেচাবি কি কেনেকুৱা হয় আপোনাৰ তাত বৰফ কিমান দামী পোৱা যায় বাৰু যিয়ে নহওক চলি আছে যেনে তেনে চাই লওক দোকানখন যিহেতু কিবা এটা কৈ চলি আছে মানুহজনে দেখা পাইছে বাৰু আশীৰ্বাদ কৰোঁ অলপ আগুৱাই আগবাঢ়ি যাক যাতে অলপ ডাঙৰ দোকানখন মানে অলপ ডাঙৰ হয় আৰু হয় ফাইনেলি পাই গ'লো একদম হিৰো কামালদাৰ এই দেখিছেন নাই পিষ্টল চিষ্টল লগত লৈ বহি আছে মানে উল্টা উল্টা কৰিলেই উৰাই দিব আৰু হয় নহয় হয় ঘৰ ক'ত মৰিগাঁও নে মৰিগাঁও মৰিগাঁও চলি মানে ভয় নকৰে এক ছেকেণ্ডত উৰাই দি আমাৰ মাজন বহি আছে মাজনে কি লৈ আছে হেণ্ডকাপ নে কি হেণ্ডকাপ নহয় এইটো চাবিহে হেণ্ডকাপ বুলি আহিছিলোঁ আৰু এই হেৰি মোচাটো আহি গৈছে চাম চাম মুখটো অলপ দাঙি যা একদম লাজতে মানে হেতুকিটো পিন্ধি লৈছে যিয়ে নহওক দোকানত চাই ইয়াত মেকআপ আছে যি লাগে লেকমি চেকমি কিনো লেকমি নে কি লেকমি আছে আৰু বিভিন্ন মেকআপ আছে আপোনালোকে লাগিলে এই তেখেতৰ লগত যোগাযোগ কৰি লওক হাঁহিমলা চাই লওক কাষ্টমাৰ লাগি আছে দোকানত এচালোক বহুত টকা পিছত বিকাছে বেচা বিক্ৰী হৈ গ'ল 80,000 মান বেচিলে নেকি কিমান বেচিছে 1,20,000 মই কমেই কৈছিলোঁ কিন্তু 1,20,000 বেচিছে এতিয়া বাদ দিয়া হৈ গ'ল এই এটা দেখা পাইছে চকুত সোমাই লৈ পিয়া পুৰা মানে পাবজি লাগি আছে ফাইনেলি মোৰ লগত আছে এয়া মোৰ সৰু ভাই এ নিগনি মাই আছে মানে দেখা পাইছে চাই লওক দুখা দিছে হ'ব এইটো দাম কিমান 10 টকা মাত্ৰ দেখা পাইছে আপোনালোকে কিন্তু সম্পূৰ্ণ খোলা হোৱা নাই খোলা হ'লে চাব পাৰিব চাই লওক মাথাত যদি ওকণি আছে কাৰোবাৰ বেছিকৈ ইয়াৰ ওচৰত আহিব এয়া মানুহজন চাই লওক আৰু আপোনালোকে চৰকাৰী গেছ পাইছে কিন্তু লাইটাৰ নাই লগত এই চাই লওক লাইটাৰ আছে ভাল ভাল লাইটাৰ বহুত দামী আহিলে গম পাব কিমান ৰেটটো মই এতিয়া নকওঁ ফাইনেলি ফণি আছে চাই লওক এই ফণি নহয় কি এইটো পাচলি কটা কি পাচলি কটা চাকু নেকি চাই লওক এইটো ফণি হয় চাপো নহয় এইবিলাকহে চাপো এন্দুৰ চুৰ নিগনি
লগতে আছে ইয়া আমাৰ পুলিচ এন্ডুৰ ধয়া মানজন চাইলক পুলিচ Biasanya kayak hobo, hobo kan muka, vale, besar juga hujan nih, biasa hai, besar juga hujan nih, hobo, kalau dua hari kalau sias ke dua hari kan. Ini khusus apa? Nah, apa sih? Dunia ini bos tuh, gila. Kundur putul abu dan salak sobatin mayas. Gan guys,